নমস্কাৰ প্ৰভাখুৰীৰজুহাললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ। সেয়া হৈছে ছাগলী মাংস আৰু গাজৰৰ সৈতে আঞ্জা। এয়া আধা কেজি ছাগলী মাংস অনা হ'ল, ধুনীয়াকৈ ধুই পখালি কুটি কৰি ল'লোঁ। এইখিনি গাজৰ পিহনাত পিচি ল'লোঁ আৰু এই দুটা বিলাহী লৈছোঁ, আলু এটা কাটি ল'লোঁ, এয়া পিঁয়াজ কুটি ল'লোঁ আৰু মছলাৰ ভিতৰত ঘৰুৱা পদ্ধতিৰে যেনেকৈ ঘৰত সচৰাচৰ খাওঁ সেই হিচাপেই আজি বনাম। পেকেটৰ মছলা আজি ব্যৱহাৰ নকৰোঁ। এয়া জালুক দিলোঁ অলপমান, গোটা জিৰা, নহৰু, আদা অলপমান পিচি দিছোঁ, শুকান জলকীয়া দুটা, ইলাচি 4টা, ডালচেনি অকণমান, লং কেইটামান আৰু কেঁচা জলকীয়া 3টা। এয়া সৈতে বনাম। আৰু এতিয়া প্ৰথমতে লং কেইটা, ডালচেনি টুকুৰা আৰু জালুককেইটা একেলগে খুন্দি ল'লোঁ। এতিয়া বনাম। তেল গৰম হ'ল, এতিয়া মছলা দিম। প্ৰথমে জিৰা গুড়িকেইটা দি ল'লোঁ, গোটা জিৰা, তাৰপিছত গোটা নহৰুকেইটা দিলোঁ, নহৰুকেইটা অকণমান ৰং খোৱা হওক। তাৰপিছত কুটা পিঁয়াজখিনি দিলোঁ, শুকান জলকীয়া 2টা দি দিছোঁ, এতিয়া হালধি গুড়া অলপ দিছোঁ, এতিয়া মাংসখিনি ঢালি দিম আৰু মাংস আমাৰ ঘৰত ল'ৰাটোৱে মইহে আগতে কৈছিলোঁ আগৰ ভিডিঅ'টো, আগৰবাৰত ল'ৰাইহে খাই, ময়ো বৰ বিশেষ নাখাওঁ। সেইকাৰণে মাংস আমাৰ ঘৰলৈ বৰ বেছিকৈ অনা নহয়েই, মাছটোহে মাজে সময়ে আনি থকা হয়। মাংস খুব পাতল আৰু অনা। এতিয়া নিমখ দিওঁ, এয়া আলুটো দি দিলোঁ। আলু মই নাখাওঁৱেই, ল'ৰাই খাব, সেইকাৰণে এটা আলুহে দিছোঁ আৰু বেছি নাই দিয়া। তাৰপিছত জালুক, লং, ডালচেনি গুড়িখিনি দি দিলোঁ, এতিয়া আদাৰ পেষ্টটো দি দিওঁ, এতিয়া অকণমান ঢাকোন মাৰি থৈ দিওঁ 2-3 মিনিটমান। এতিয়া আলুটো আধা সিজিছে, গাজৰখিনি দি দিব লাগিব। আলু পূৰা নিসিজোতে গাজৰখিনি আগতীয়াকৈ দিব লাগে। আকৌ ঢাকোন মাৰি থৈ দিব লাগিব। এতিয়া আলু সিজিলে এতিয়া বিলাহীখিনি দিব পৰা যায় আৰু আকৌ
এতিয়া ঢাকন মাৰি থৈ দিব লাগিব অকণমান সময় খৰি এডাল উলিয়াই পেলাই জুইডাল অকণমান কমাই দিব লাগিব এতিয়া বিলাহীখিনি আধা সিজোতে আমি ইলাচি দুটা দি দিব লাগিব এয়া ইলাচি 4টা এতিয়া কাটি দিছোঁ টুকুৰা টুকুৰকৈ কাটি দিব লাগে এতিয়া চেণ্টটো ধুনীয়া ওলাই আৰু বিলাহীখিনি পূৰা সিজা নাই আকৌ অকণমান সময় তেনেকৈ ঢাকোন মাৰি থৈ দিব লাগিব মাংসখিনি সিজিলে এতিয়া পানী দিব পৰা যায় এয়া পানী দিছোঁ আপোনালোকে নিজৰ সোৱাদ অনুযায়ী পানী দি ল'ব পাৰে কিমান দিয়ে আকৌ ঢাকোন মাৰি থৈ দিব লাগিব এতিয়া এতিয়া কেঁচা জলকীয়াকেইটা ফালি দিম হোৱাৰ সময়ত নমাব হ'লহি আৰু কিমান ধুনীয়া হৈছে কালাৰটো চাওকচোন খাবলৈ বহুত ধুনীয়া লাগে এনেকৈ কেঁচা জলকীয়াকেইটা এতিয়া ফালি দিছোঁ কাৰণ নমোৱাৰ আগমুহূৰ্তত এনেকৈ জলকীয়া কেইটামান কেঁচা জলকীয়া এনেকৈ ফালি দিলে ভাল লাগে খাই 2 মিনিটমান সময় এতিয়া ৰাখিম আৰু তাৰপিছত নমাই দিব লাগিব নমাবৰ হৈ গ'ল এতিয়া গাজৰৰ লগত এনেকৈ পেলাই ছাগলী মাংস বহুত ধুনীয়া লাগে খাই আগতে অমিতাৰ লগত খোৱা ৰেচিপিটো দি থৈছিলোঁ আপোনালোকক আৰু এতিয়া গাজৰটো সেই বেলেগ ধৰণৰ এটা সুকীয়া সোৱাদ লাগে আপোনালোকে খাব পাৰে কেতিয়াবা এনেকৈ নমাই দিওঁ আৰু হৈ গ'ল আজি যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ